দৰঙৰ এজন ছাত্ৰ এতিয়া আন্তৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে। হেল্ল' বন্ধুসকল, ওয়েলকাম বেক টু মাই সেকেন্ড চেনেল দনসালৈ লাইফষ্টাইল। আৰু মই আজি এঠাইত যাম, অকল মই বুলি নহয় বাৰু, এয়া লুকুদাও যাব মোৰ লগত। এইফালে গুৱাহাটীৰ ফালৰ পৰা আহিব লাগে আৰু এইটো মঙলদৈ ফালৰ পৰা বেছি দূৰ নহয়, 4 কিলোমিটাৰমান হয়। বঙলাগড় বজাৰ বুলি কয় আমাৰ এইখিনি, মানে বঙলাগড় বজাৰটো বহুত পপুলাৰ হয়। তো বঙলাগড় বজাৰৰ ওচৰতে, আমাৰ অসমতে নহয়, অসমৰ বাহিৰৰ অৰুণাচল, মিজোৰাম এইবিলাকৰ পৰাও মানে ষ্টুডেণ্টবিলাক আহে। গতিকে আপোনালোকক দেখাই আছোঁ সম্পূৰ্ণৰূপে ভিডিঅ'টো। আৰু এয়া গাঁৱলীয়া পৰিৱেশত ইমান সুন্দৰ এখন, মানে অসমৰ বিখ্যাত স্কুল গুৰুকুল। আমি ফাইনেলি আহি পালোঁ গুৰুকুল স্কুল এয়া। আৰু এতিয়া বলকচোন বাৰু, ইয়াত কেনেকুৱা ধৰণৰ ফেচিলিটিজ বা কেনেকুৱা ধৰণৰ মানে শিক্ষা মানে ছিষ্টেমবিলাক, গতিকে আমি জানো, মইতো বিশেষ নাজানো বাৰু, তেওঁলোকৰ পৰা জানি লওঁ। বলক, আমাৰ ওচৰৰে হয় কিন্তু সোমোৱা নহয়, তো অলপ অলপ মানে ভয়ো লাগি আছে। এতিয়া মানে এইটো হ'ল আপোনালোকৰ প্ৰিন্সিপাল মেমৰ ৰুম, আৰু তাত বহি আছে ডাইৰেক্টৰ ছাৰো বহি আছে। তো স্কুলখনৰ কিছুমান কথা তেওঁলোকৰ পৰা জানি লওঁ। গুৰুকুল স্কুলৰে মানে ডাইৰেক্টৰ ছাৰ, নমস্কাৰ ছাৰ। আৰু এওঁ হৈছে আমাৰ প্ৰিন্সিপাল মেম। মেম, এটা কথা জানিব বিচাৰিছোঁ, মানে মই শুনিও আছোঁ বহুতৰ মুখৰ পৰা, ষ্টুডেণ্ট যিবিলাক আছে সকলোবিলাক অসমৰে নেকি বাৰু? নাই, আমাৰ অসমৰো ষ্টুডেণ্ট আছে আৰু বাহিৰৰো ষ্টুডেণ্ট আছে। বাহিৰৰ কোন কোন ষ্টেটৰ আছে? বাহিৰৰ আমাৰ অৰুণাচলৰ ষ্টুডেণ্ট আছে আৰু নৰ্থ ইষ্টৰ মেইন আছে ষ্টুডেণ্ট। মেম, যে আমাৰ এতিয়া বৰ্তমান অসমত বুলি নহয়, সমগ্ৰ মানে ভাৰতবৰ্ষতে কৰোণা ভাইৰাছৰ যিটো মানে কভিডৰ পৰিস্থিতি হৈ আছে, এতিয়াতো স্কুল কলেজবিলাক সকলোবিলাক বন্ধয়ে হয়, আপোনালোকে কেনেকুৱা ধৰণত মানে স্কুল কলেজ চলাই আছে এতিয়া? মানে আমাৰ টিচিংটো অনলাইন মোডতো হৈ আছে এতিয়া, তো আমি তাতে গুগল মিটতে ক্লাছবিলাক কৰি আছোঁ পুৰা। যেনেকুৱা স্কুলতে ক্লাছ হয় আমি একজেক্টলি তেনেকুৱা টাইমতে আমাৰ ষ্টাৰ্ট হয় তাতেও, আৰু বাচ্চাবিলাক ইউনিফৰ্ম পিন্ধি ক্লাছৰ নিচিনাই একদম একজেক্টলি তাতে ঘৰৰ পৰা ক্লাছেছ কৰি আছে। হয় হয়। আৰু ইয়াত মানে সকলো সুবিধা আছে, মানে ষ্টুডেণ্ট থকা? হয়, ইয়াতে আমাৰ ৰেচিডেঞ্চিয়েল স্কুল হয়, তো গাৰ্লছ আৰু বয়জ দুজনৰ কাৰণে বেলেগ বেলেগ আমাৰ ছেপাৰেট হোষ্টেল আছে। হোষ্টেল এইটো কেম্পাছতে আছে? এইটো কেম্পাছতে আমাৰ হোষ্টেলটো আছে। হয় হয়। আৰু আপোনাৰ পৰা কথা এটা জানিব বিচাৰিম, যে আপোনালোকৰ এখন স্কুলত মানে আৰু কি কি ধৰক ফেচিলিটিজ আছে? আপুনি আমি প্ৰথমতে আমাৰ মেইন বেচিকটো আমি গুৰুত্ব দিওঁ, মানে বাচ্চাবিলাকৰ বেচিক কনচেপ্টবিলাকত, যিটো বেচিক কনচেপ্ট ইউজ কৰি বাচ্চাবিলাকে ৰিয়েল লাইফ এপ্লিকেশ্যন বা ৰিয়েল লাইফত কেনেকুৱা ব্যৱহাৰ কৰিব পাৰিব কনচেপ্টখিনি, সেইটো বিষয়তে আমি আগতে বাচ্চাবিলাকক মেইন গুৰুত্বটো দিওঁ। তাৰপিছত হ'ল আপোনাৰ অলৰাউণ্ড ডেভেলপমেণ্ট, যেনেকুৱা পঢ়া শুনাৰ লগে লগে এক্সট্ৰা এক্টিভিটিজবিলাক যিবিলাক থাকে, যেনেকুৱা আপোনাৰ হৈ গ'ল খেলা ধূলাও হৈ গ'ল, আৰু হ'ল যেনেকুৱা একাডেমিক বস্তুবিলাক, যেনেকুৱা ডিবেট কম্পিটিশ্যন, বা এতিয়াও যেনেকুৱা আমাৰ ক্লাছেছবিলাকো অনলাইন হৈ আছে, তেতিয়াও আমি অনলাইনতেই কম্পিটিশ্যনবিলাকো পাতি আছোঁ, যিবিলাক আমাৰ CBSEৰ পৰা ইনষ্ট্ৰাকশ্যন আহে সেইবিলাক আমাৰ পৰা আমি মানি আছোঁ। তো বাচ্চাবিলাকে তেনেকুৱা অনলাইন মোডতে কম্পিটিশ্যনবিলাক দি আছে। আৰু বাকী আপোনাৰ মিউজিক, এনে ডান্স, আৰু ধৰক এক্সট্ৰা যেনেকুৱা এক্টিভিটিজ, বাকীবিলাক এক্সট্ৰা স্পৰ্টছটো আছে, স্পৰ্টছটো আছে। হয় হয়। আৰু হেৰি, আপুনি যে ক'লে CBSE কথাটো, মানে এইটো সম্পূৰ্ণ অনুষ্ঠানটো CBSE হয়? আমাৰ CBSE এফিলিয়েটেড হৈ গৈছে, আমাৰ এইটো CBSE এফিলিয়েটেড স্কুল, লাষ্ট ইয়াৰ আমাৰ এফিলিয়েশ্যনটো পাই গৈছোঁ। এতিয়া গোটেইখিনি পৰীক্ষা, যিবিলাক যেনেকুৱা আপোনাৰ ফাইনেল ইয়াৰৰ যিবিলাক পৰীক্ষা, চব CBSEৰ পৰা হয় এইটো। আমাৰ আশে পাশে যিবিলাক মানে স্থানীয় ষ্টুডেণ্ট আছে, সেইবিলাকৰ ধৰক অলপমান পইচা পাতিৰো প্ৰব্লেম, বা স্কুলখন ইমান ডাঙৰ, এডমিশ্যন ল'ব পাৰিম নে নাই তেনেকুৱা, কিন্তু পঢ়াব কিন্তু সকলোৰে ইচ্ছা থাকে, কিন্তু তাৰ কাৰণে যিটো মানে ফ্ৰী এডুকেশ্যন বুলি এটা অপশ্যন থাকি যায়, সেইটোৰ বিষয়ত কিবা আছে নেকি ধৰক আপোনাৰ ফালৰ পৰা জনাই দিব? যিবিলাক দুখীয়া ঘৰৰ হয়, আমি আমাৰ ইয়াৰ পৰা স্কুলৰ পৰাই এটা আছে সেইটো পলিচি, ফ্ৰী এডুকেশ্যন দিয়া হয়। তাতে এনেকুৱা হ'ব লাগিব, বাচ্চাবিলাকে ক্লাছ ওৱানতে এডমিশ্যন লোৱা হয়, আৰু BPLটো আমি চাই তাৰপিছত আমি এডমিশ্যনটো দিওঁ। এতিয়া ধৰক আপোনাক লেংগুৱেজৰ বিষয়ে সুধিব গ'লে, এখন স্কুলত মানে লেংগুৱেজ অনলি ইংলিছে চলে? হয়, ইয়াতে আমি ইংলিছতে, যেনেকুৱা কমিউনিকেশ্যনটো যিবিলাক হয় চব ইংলিছতে হয়, টিচিংটো আপোনাৰ ইংলিছতে হয়।
আৰু হিন্দী ল্যাঙ্গুৱেজ নাই নেকি? হিন্দী ল্যাঙ্গুৱেজ আছে, অসমীয়াও আছে এনে ল্যাঙ্গুৱেজ। সেইবিলাক যেনেকুৱা সাবজেক্ট, যিবিলাক যেনেকুৱা অসমীয়া সাবজেক্ট থাকে তেতিয়া অসমীয়াত হয়, আৰু যেনেকুৱা হিন্দী সাবজেক্ট যেতিয়া পঢ়াই টিচাৰে তেতিয়া হিন্দীত। আপোনালোকে এতিয়া মেমৰ কথাখিনি গম পালে, এতিয়া আমাৰ যিজন ডাইৰেক্টৰ ছাৰ, ডাইৰেক্টৰ ছাৰৰ পৰা দুআষাৰমান শুনো আপোনাৰ নামটো। নমস্কাৰ, হয়, মোৰ নাম দুৰ্লভ সরকার। মোৰ অৰিজিনেল ঘৰ কলাইগড় পৰা উত্তৰে 8 কিলোমিটাৰ দূৰত মাজাসুবা গাঁৱত। আপোনালোকে স্কুলখন যেতিয়া ষ্টাৰ্ট কৰিছিলে কিমান চনত ষ্টাৰ্ট কৰিছিলে, আৰু আপোনালোকৰ ধৰক এই স্কুলখন খোলাৰ কিবা প্লেনিং কেতিয়াৰ পৰা আছিলে, বা আপোনালোকে কি উদ্দেশ্য লৈ কিনে ইয়াত জাগাটুকুৰ চিলেক্ট কৰিলে মানে? হয়, মই অলপ আগৰফালে কেইটামান কথা কওঁ। মই যেতিয়া ইঞ্জিনিয়াৰিং কলেজত আছিলো তেতিয়া মই এটা কোচিং চেণ্টাৰ চলাইছিলো পেৰেলেলি। হয়, ক'ত আছিলে এখন? আছিলে পাটনাত। পাটনাত, পাটনাত আছিলে। তাৰপিছত মই অৰুণাচল ইটানগৰতো নিৰ্জুলিতো এটা খুলিছিলো। তেতিয়া মই যেতিয়া কোচিং চেণ্টাৰত পঢ়াই আছিলো, মেইনলি তাতে মেডিকেল ইঞ্জিনিয়াৰিঙৰ কাৰণে এণ্ট্ৰেঞ্চ মই পঢ়াইছিলো। মই নিজেও অল ইণ্ডিয়া ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ ক্ৰেক কৰি ইঞ্জিনিয়াৰিঙত এডমিশ্যন লৈছিলো। তেতিয়া পঢ়াই থাকোঁতে মই পঢ়োৱা বহুত ষ্টুডেণ্ট অল ইণ্ডিয়া লেভেলৰ ইঞ্জিনিয়াৰিং বা মেডিকেল কলেজত ছিট পাইছিলে। তেতিয়াই মোৰ মানে এটা সপোন ঘূৰিছিলে কি মই নিজৰ জেগাত গৈ এটা স্কুল খুলিম। তাতে আমাৰ ইয়াতে জেনেৰেলি এণ্ট্ৰেঞ্চৰ কাৰণে, অল ইণ্ডিয়া এণ্ট্ৰেঞ্চৰ কাৰণে এৱাৰনেছটো নাই, মানে অনুভৱ জানকাৰীটো নাই। তেতিয়া মই 2017-24 এপ্ৰিলত স্কুলখন ষ্টাব্লিছ হৈছে। অলপ মই আইচলেটেড জেগা বিচাৰিছিলোঁ, জেগাটো অলপ বেছিকৈ লাগে, যাতে আমাৰ যিটো গুৰুকুল, গুৰুকুলৰ মানে কি হয়, যিটো পুৰণা কনচেপ্ট, মানে খালি পঢ়া শুনা নহয়, মেমৰাইজ নহয়, পঢ়া শুনাৰ লগে লগে মানসিক ডেভেলপমেণ্ট, শাৰীৰিক ডেভেলপমেণ্ট, যাতে আমাৰ ৰিয়েল লাইফটো বাচ্চাই ভালকৈ বুজি পায় আৰু কেনেকৈ সুখী হ'ব পাৰি। মই বহুত দেখিছোঁ মোৰ লাইফত, মোৰ ফ্ৰেণ্ড চাৰ্কেলতো আছে বহুত ডাঙৰ ডাঙৰ অফিচাৰ, কিন্তু সুখী নহয়। সুখী হ'বৰ কাৰণে আমাৰ মানসিক ডেভেলপমেণ্টটো লাগে, মানসিক আণ্ডাৰষ্টেণ্ডিংটো লাগে। তেনেকৈ প্লেনিং কৰি মই ভাবিছোঁ নাই এটা ৱে বনাৰ কাৰণে এই স্কুলখন মই আৰম্ভ কৰিছিলোঁ। এইটো মোৰ এটা সপোন, সপোন, এইটো ড্ৰিমছ। আৰু মই এনেকুৱা জেগাত খুলিছোঁ যাতে অলপ আমাৰ গাঁৱলীয়া বাচ্চাৰ এটা সাঙুৰ খাব পাৰে। বিভিন্ন ধৰণৰ ষ্টুডেণ্ট আছে, ধনী ঘৰৰ আছে, অলপ দুখীয়া ঘৰৰ আছে, অলপ যদি পঢ়া শুনাত ভাল, মই অলপ সহায়ো কৰি আছোঁ, তেনেকৈ সহায় কৰা ষ্টুডেণ্টো অলপ এণ্ট্ৰেঞ্চত পাইছে। অলপ সময় আৰু লাগিব, আৰম্ভণি, আগুৱাই গৈ আছোঁ। আমাৰ আশে পাশেও বহুত ঠাইৰ পৰা মানে ষ্টুডেণ্ট অহা যোৱা কৰে ঘৰৰ পৰা, মানে বহুতে নাৰাখে ইয়াত হোষ্টেলত, গতিকে সেইবিলাকৰ কাৰণেও মানে এইবিলাক মানে গাড়ীৰ ব্যৱস্থা আছে। গাড়ী এইবিলাক মানে বিভিন্ন ঠাইৰ পৰা ষ্টুডেণ্টবিলাক কালেক্ট কৰে, কালেক্ট কৰি ইয়াত সময়মতে মানে আহি পায় আৰু। এতিয়া গৈ আছোঁ ছাৰৰ লগত, আমি লুকুদা, মই ছাৰ আৰু মেম, একাডেমি বিল্ডিং আপোনালোকক দেখাই আছোঁ। বাপৰে, জীৱনত এনেকুৱা মানে স্কুলত পঢ়ি পোৱা নাই, দেখাবছে পাইছোঁ, এই ভাগ্য ভাল। আৰু আপোনালোকক দেখাই আছোঁ ৰবৰ ৰুম, কিমান ৰুম, এই 24-23 এনেকুৱা বহুত ৰুম আছে মানে। আৰু এই গুৰুকুল স্কুলখনত অকল পঢ়াতে সীমা নাৰাখি মানে সকলো দিশতে ষ্টুডেণ্টবিলাক আগুৱাই যাব পাৰে। আৰু এই গুৰুকুল স্কুলৰ পৰা মানে অল ইণ্ডিয়া নহয় মানে ৱৰ্ল্ডৰ ভিতৰত সুনাম কঢ়িয়াইছে আমাৰ দৰঙৰ মানে এজন ল'ৰাই। দৰঙৰ এজন ছাত্ৰই এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে, কিয়নো 207খন দেশৰ ভিতৰতে এইজন ছাত্ৰই পৰীক্ষাত অৱতীৰ্ণ হৈছিল। আৰু এতিয়া তাৰ বাবে কৃতিত্ব লাভ কৰিছে দৰঙৰ এইজন ছাত্ৰই। আৰু ইংৰাজী বিষয়ত চতুৰ্থ স্থান দখল কৰিছিল দৰঙৰ ছাত্ৰগৰাকীয়ে। আৰু আন্তঃৰাষ্ট্ৰীয় এই ইংলিছ অলিম্পিয়াড স্থান অৰ্জন কৰিছে ছাত্ৰজনে। আৰু সততে মেথমেটিক্স অলিম্পিয়াডত চৰ্চিত হয় যদিও এইবাৰ ইংৰাজী বিষয়ত আন্তঃৰাষ্ট্ৰীয় অলিম্পিয়াডত স্থান অৰ্জন কৰিছে দৰঙৰ এগৰাকী মেধাৱী ছাত্ৰই। আৰু মংগলদৈৰ সমীপৱৰ্তী নহাউলিত স্থাপিত গুৰুকুল গ্ৰুপ অফ এডুকেশ্যনেল উইঙৰ ছাত্ৰ সুভাষিক সাৱন্যই এই কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। স্কুলখনত আহি বেলেগ একো নহয় মানে এটা বস্তুৱে অনুমান হ'ল যে অকল জীৱনত পঢ়া পঢ়া পঢ়াই নহয়, পঢ়াৰ লগতে সকলোবিলাক বস্তু লাগিব, খেলা ধেমালি সকলোবিলাক মানে সকলোবিলাক। এতিয়া আপোনালোকক লাইব্ৰেৰী ৰুমটো দেখাম ছাৰ। মানে লাইব্ৰেৰী ৰুমত অকল মানে যিবিলাক পঢ়োৱা হয় স্কুলত তেনেকুৱাকৈ মানে সেইবিলাক কিতাপে আছিলে নে ধৰক বাহিৰা কিতাপবিলাক? এক্সট্ৰা বহুত কিতাপ আছে, এণ্ট্ৰেঞ্চৰ কিতাপ আছে, যেনেকুৱা ৰিজনিং এপ্টিটিউড,
জেনারেল স্টাডিজ, জার্নেল, ম্যাগাজিন, বিভিন্ন ধরনের কিতাব আছে। হয় হয়, আমি সকলোৱে জানো ইংলিছ লেংগুৱেজটো বৰ্তমান যুগত চলিবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, আৰু আমি বহুতে ভুলো কৰোঁ যে মোৰ ল'ৰাটোক ইয়াত এডমিশ্যন দিলে মানে ইংলিছ শিকিব, অসমীয়া নাজানিবই নেকি। ঠিক তেনেকুৱা নহয় বাৰু, ইয়াত মানে অসমীয়া লেংগুৱেজটো মানে থাকে। যিহেতু হোষ্টেলবিলাক ছেপাৰেট, আপোনালোকে জানে বয়ছৰ এক্সট্ৰা আৰু গাৰ্লছৰ এক্সট্ৰা চব আৰু সুবিধা এইখন স্কুলত আছে, গতিকে বয়ছৰ মানে হোষ্টেলখন আপোনালোকক দেখাই আছোঁ আৰু গাৰ্লছৰখন দেখাই আছোঁ। আৰু যিবিলাক ষ্টুডেণ্টৰ বাবে অহা যোৱাৰ অসুবিধা, সেইবিলাকৰ কাৰণে সুন্দৰ হোষ্টেলৰ সুবিধা আছে। আৰু আপোনালোকে নাভাবিব যে আপোনালোকৰ ষ্টুডেণ্টজন মানে হোষ্টেলত দিছোঁ, কি কৰিব কি নকৰিব, ইয়াত চিচি কেমেৰা এই মালটো আছে নহয়, ইয়াৰ অধীনত আছে, চিন্তা কৰিবৰ কোনো কথাই নাই, মানে সকলোবিলাক মানে এওঁলোকৰ তত্বাৱধানত থাকে। মানে গার্লস হোস্টেলতো 200 না, গার্লস 50 জন হয়, গার্লসৰ 50 আৰু বয়ছৰ 200, হেমালি নহয় 200। আৰু প্ৰায় ভাগ মানে ৰুম বনাই আছে, আৰু ইয়া নতুন কেন্টিন মানে বনাই আছে, আৰু কোভিডৰ পৰিস্থিতি যেতিয়া হেগ হ'ব তেতিয়া আৰু সুন্দৰভাৱে মানে ইয়াত কেন্টিনত খাব পাৰিব আৰু ষ্টুডেণ্ট বিলাকে। কাম আকৌ কোনে কৰছে গম পাইছা নে নাই, আমাৰ গাঁৱৰে মনিদা আৰু এই সঞ্জীৱ দা, দে দে লাগি থাক, তামাম কিবা খাবা এইবিলাক গোটেই কেণ্টিনত। কিন্তু আপোনালোকে ভালদৰে চিন্তা কৰকচোন, ইমান ডাঙৰ কেম্পাছ, তাত ইমানখিনি সুবিধা আছে, আৰু আপোনালোকৰ ষ্টুডেণ্টজন আহিলে কিমান নিৰাপত্তা হৈ থাকিব, আৰু এইবিলাক নতুন নতুনকৈ বিল্ডিং বনায়ে আছে। এতিয়া আপোনালোকক দেখাব খুজিছোঁ গাৰ্লছ হোষ্টেল, আৰু এইখন হ'ল গাৰ্লছ হোষ্টেল। গাৰ্লছ হোষ্টেলখন অলপ আগৰ ফালে আছে, আৰু এইবিলাক যে ৱালত পেইণ্টিং দেখিছে এইবিলাক সকলো ইয়াৰ ষ্টুডেণ্টে অঁকা। আৰু গাৰ্লছ হোষ্টেলৰ এইবিলাক ৰুম আছে, এতিয়া ক'ভিডৰ কাৰণে মানে চব বন্ধ আছে, কুকুৰে ঘূমে আছে আৰু মানে এতিয়া। আৰু সকলোতকৈ আচৰিত কথা এটা কওঁ, মানে ছাৰহঁতে ষ্টুডেণ্টবিলাকক নিজৰ ল'ৰা ছোৱালীৰ দৰে গাইড কৰিবৰ কাৰণে এই কেম্পাছটোতে মানে ছাৰহঁতৰো ৰুম বনাই লৈছে পিছফালে, যাতে সকলো ষ্টুডেণ্ট মানে গাইড কৰিব পাৰে ছাৰহঁতে। আৰু ছাৰৰ নিজৰ ল'ৰা ছোৱালী এইখন মানে স্কুলতে দিছে। আৰু অকল ভিডিঅ' বনাই থাকিলেতো নহ'ব, গতিকে অলপ খাই লওঁ কিবা কিবি ছাৰহঁতে মানে যোগাৰ কৰিছে। ছাৰ আৰু মেমে ইমান সুন্দৰকৈ আপোনালোকক বুজাই ক'লে আৰু মোকো বুজাই ক'লে, তো আৰু এটা কথা ক'ব ৰৈ গ'ল যে এই গুৰুকুল স্কুলখনত মানে নাৰ্চাৰীৰ পৰা ক্লাছ 12লৈকে আপুনি এডমিশ্যন দিব পাৰে। আৰু বিশেষ স্কুলখনৰ বিষয়ে যদি জানিব বিচাৰে আপোনালোকে, তেতিয়াহ'লে এই আমাৰ ছাৰৰো স্কুলৰ এটা মানে ইউটিউবৰ চেনেল আছে, আৰু আপোনাৰ পাৰ্চনেলিও আছে, পাৰ্চনেলি দুটা ইউটিউবৰ চেনেল আছে। গতিকে এইখিনি মানে চিম্পল ভিডিঅ'টোত মানে ইমানখিনি দেখুওৱা নহ'ল, কিন্তু আপোনালোকে যদি ডেছক্ৰিপশ্যনত লিংকটো দিয়াই আছে, ছাৰৰ লিংকটোত গৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আৰু চাব যে তাতে অল ডিটেইলছ পাই যাব স্কুলখনৰ।